নমস্কাৰ শিক্ষাৰ্থী সকল, ৱেলকাম বেক। আজি আমি এই ডিস্কাশ্যনত ফাৰ্ষ্ট পেপাৰৰ মডিউল ফ'ৰৰ লাষ্ট পাৰ্টৰ বিষয়ে আলোচনা কৰিম। এই ডিস্কাশ্যনৰ মূল বিষয় হৈছে কনচেপ্ট অফ ডিচিপ্লিন, অনুশাসনৰ ধাৰণা, ইম্পৰ্টেঞ্চ অফ ডিচিপ্লিন এট আৰ্লি চাইল্ডহুড ষ্টেজ, আগতীয়া বাল্যকাল স্তৰত অনুশাসনৰ গুৰুত্বতা আৰু ডিচিপ্লিন এজ এ পাৰ্ট অফ আৰ্লি চাইল্ডহুড এডুকেশ্যন, আগতীয়া বাল্যকালৰ এক অংশ হিচাপে অনুশাসনৰ বিষয়ে আমি এই ভিডিঅ' লেকচাৰত আলোচনা কৰিম। লেটছ ষ্টাৰ্ট। প্ৰথমে আহিছোঁ আমি ডিচিপ্লিনৰ ধাৰণাৰ বিষয়ে। আমি সকলোৱে আমাৰ জীৱনত এই শব্দটো প্ৰায়ে ইউজ কৰোঁ, উই হেভ টু বি ডিচিপ্লিন, ডিচিপ্লিন হোৱা, ডিচিপ্লিন হ'ব লাগে। বাট আমি শিশুক, আমি আমাৰ সন্তানক, আমি আমাৰ শিক্ষাৰ্থীসকলক ডিচিপ্লিন হ'বলৈ কোৱাৰ আগতে আমি জানিব লাগিব এই শব্দৰ প্ৰকৃত অৰ্থনো কি। দ্য টাৰ্ম ডিচিপ্লিন হেজ বিন অৰিজিনেটেড ফ্ৰম দ্য লেটিন ৱৰ্ড ডিচিপ্লাছ হুইচ মিনছ পিউপিল। এই ডিচিপ্লিন অৰ্থাৎ অনুশাসনৰ যি ইংৰাজী প্ৰতিশব্দ ডিচিপ্লিন, শব্দটো প্ৰকৃততে এটা লেটিন শব্দৰ পৰা আহিছে আৰু সেই শব্দটো হৈছে ডিচিপুলাছ, যাৰ অৰ্থ হৈছে পিউপিল অৰ্থাৎ ছাত্ৰ। আন এক সূত্ৰমতে এই ডিচিপ্লিন শব্দটো আন এক শব্দ ডিচিপ্লিনাৰ পৰা আহিছে, যাৰ অৰ্থ হৈছে টিচিং অৰ্থাৎ শিকন। গতিকে ডিচিপ্লিন মিনছ টিচিং দ্য পিউপিলছ। গতিকে আমি ক'ব পাৰোঁ অনুশাসনৰ অৰ্থ হৈছে শিক্ষাৰ্থীসকলক শিক্ষা প্ৰদান কৰা এক কাৰ্য। ইয়াৰ উপৰি অক্সফৰ্ড ইংলিছ ডিক্সনাৰীৰ অনুসৰি ডিচিপ্লিন হৈছে এ ব্ৰাঞ্চ অফ লাৰ্ণিং অৰ নলেজ। অনুশাসনক তেওঁলোকে কি বুলি কৈছে, লাৰ্ণিং অৰ নলেজৰ এটা ব্ৰাঞ্চ অৰ্থাৎ জ্ঞান বা শিকনৰ এক অংশ। ডিচিপ্লিনৰ বিষয়ে জনাৰ পিছত আমি এতিয়া আলোচনা কৰিব লাগিব যে আগতীয়া বাল্যকাল স্তৰত এই অনুশাসনৰ গুৰুত্বতা কি। আমি জানো যে আমাৰ জীৱনত অনুশাসনৰ গুৰুত্বতা সৰ্বাধিক। আমি অনুশাসিত হ'লেহে আমি আমাৰ জীৱনক সুনিয়ন্ত্ৰিত কৰিব পাৰোঁ আৰু আমি এক নিৰ্দিষ্ট দিশত আগবাঢ়িব পাৰোঁ। ঠিক সেইদৰে আমি শিশুসকলকো সৰুৰে পৰা অনুশাসনৰ ধাৰণা প্ৰদান কৰা উচিত, তেতিয়াহে তেওঁলোকে ভাল অভ্যাসসমূহ, সু অভ্যাসসমূহ গঠন কৰিবলৈ সক্ষম হ'ব। গতিকে আহক আমি আলোচনা কৰোঁ আগতীয়া বাল্যকাল স্তৰত এই অনুশাসনৰ গুৰুত্বতা কি ধৰণৰ। ইয়াত কোৱা হৈছে ডিচিপ্লিন ইজ এ ভেৰি ইম্পৰ্টেণ্ট এছপেক্ট অফ আৰ্লি চাইল্ডহুড এডুকেশ্যন। আগতীয়া বাল্যকাল শিক্ষাৰ ব্যৱস্থাৰ এক গুৰুত্বপূৰ্ণ বিষয় হৈছে অনুশাসন অৰ্থাৎ আগতীয়া বাল্যকাল শিক্ষাত বিভিন্ন খেলা আৰু কাৰ্যৰ জৰিয়তে বিভিন্ন শিক্ষণ অভিজ্ঞতা প্ৰদান কৰাৰ উপৰিও এই কাৰ্যসমূহৰ জৰিয়তে শিশুসকলক অনুশাসনৰ অভিজ্ঞতাও প্ৰদান কৰা হয়। ইট ইজ ইজিয়াৰ টু ইনকালকেট ডিচিপ্লিনাৰী হেবিট ডিউৰিং দ্য আৰ্লি চাইল্ডহুড পিৰিয়ড। আমি জানো যে শিশুসকলে ডাঙৰক অনুকৰণ কৰে, আমি যিটো কৰোঁ তেওঁলোকে সেইটো কৰিবলৈ প্ৰয়াস কৰে। গতিকে এই আগতীয়া বাল্যকাল সময়খিনিয়ে হৈছে এক সোণালী সুযোগ, সোণালী সময়, যি সময়ত আমি আমাৰ শিশুসকলৰ মাজত কিছুমান ভাল অভ্যাস গঠন কৰিব পাৰোঁ। আৰু সেয়েহে কোৱা হৈছে যে এই সময়খিনিত শিশুসকলৰ মাজত অনুশাসনমূলক অভ্যাস বিকাশ কৰাটো অতি সহজ, কিয়নো যেতিয়া শিশুসকল ডাঙৰ হৈ যায় বয়সৰ লগে লগে তেওঁলোকৰ মানসিক স্থিতিসমূহৰো পৰিৱৰ্তন হয়। গতিকে সৰুতে কৰা কামটো তেওঁলোকে ডাঙৰত কৰিব নিবিচাৰে। সেয়েহে সৰুৰে পৰা যি আমি যদি ভাল শিক্ষা প্ৰদান কৰোঁ, অনুশাসনমূলক কাৰ্য প্ৰদান কৰোঁ, সেয়া শিশুৱে বাধ্য হিচাপে মানি লয়। আৰু সেয়েহে আগতীয়া বাল্যকাল স্তৰত অনুশাসন অতিকৈ গুৰুত্বপূৰ্ণ। দ্য হেবিটছ ফৰ্ম ডিউৰিং দিছ ষ্টেজ হেজ এ লাইফ লং এফেক্ট অন দ্য ইণ্ডিভিজুৱেল। এই সময়ছোৱাত যিসমূহ অনুশাসনমূলক অভ্যাস গঠন হয়, এই অভ্যাসে শিশুসকলৰ পৰৱৰ্তী জীৱনত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰে আৰু প্ৰভাৱ পেলায়। এই অনুশাসনৰ যি তাৎপৰ্য, প্ৰভাৱ, ই শিশুসকলৰ শিশুকালতে নহয়, ই শিশুসকলৰ পৰৱৰ্তী জীৱনৰ, আনকি জীৱনৰ সমগ্ৰ কালচোৱাতে প্ৰভাৱ পেলায়।
Discipline can be taught to the young learners as a part of their life rather than separately. আপোনালোকে শিশুসকলক শিক্ষা প্ৰদান কৰে যিহেতু আপোনালোকে জনা উচিত যে বা আমি জনা উচিত যে শিশুসকলক অনুশাসন ছেপাৰেটলি এক বিশেষ বিষয় হিচাপে নিশিকাই শিশুসকলক এই অনুশাসনৰ বিষয়ে জীৱনৰ এক পাৰ্ট হিচাপে জীৱনৰ এক অংশ হিচাপে প্ৰদান কৰা উচিত এক্টিভিটিজ লাইক ড্ৰয়িং পেইণ্টিং ৰিচাইটেশ্যন role play etc will help both teachers and students to explore the knowledge of discipline hiku hokole art kori bhal pai drawing kore kobita abiti kore role play kore ei homo culture joyote teolokok discipliner afak dibo pora jay hiku kon jetia art kore he coloring korote bhal dore safa ke jete joloke coloring koribo তেতিয়া আমি তেওঁলোকক এনকাৰেজ কৰা উচিত প্ৰেছ কৰা উচিত তেওঁলোকে নাচি তেওঁলোকে গান গায় ৰাইমছ গায় তো সেই নচা নচা গোৱা বা ৰাইমছ গোৱাৰ সময়ত তেওঁলোকে যি ধৰণৰ আচৰণ তেওঁলোকে প্ৰদৰ্শন কৰে সেয়া অনুশাসিত হৈছে নে নহয় সেয়া চোৱাটো আমাৰ দায়িত্ব আপোনালোকৰ দায়িত্ব সেয়েহে আমি শিশুসকলক এইসমূহ কাৰ্যৰ জৰিয়তে অনুশাসনৰ এক গুৰুত্বপূৰ্ণ শিক্ষা প্ৰদান কৰিব পাৰোঁ দেন ডিচিপ্লিন এজ এ পাৰ্ট অফ আৰ্লি চাইল্ডহুড এডুকেশ্যন মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে শিশু আধুনিক ক্ষেত্ৰত অৰ্থাৎ বৰ্তমান সময়ত শিশুসকলৰ মাজত বহু সময়ত অনুশাসনৰ সমস্যা দেখা যায় সেয়েহে আগতীয়া বাল্যকাল শিক্ষা হৈছে এনেকুৱা এটা স্তৰ বা এনেকুৱা এটা মাধ্যম যি মাধ্যমৰ জৰিয়তে আমি শিশুসকলক অনুশাসনৰ এক উচিত শিক্ষা প্ৰদান কৰিব পাৰোঁ আৰু আধুনিক আৰু আগতীয়া বাল্যকাল শিক্ষাত অনুশাসন গুৰুত্বপূৰ্ণই নহয় ই হৈছে এই আগতীয়া বাল্যকাল শিক্ষাৰ এক গুৰুত্বপূৰ্ণ অংশ গতিকে parents and teachers can help a lot to teach the child about discipline শিক্ষক সকলে আৰু পিতৃ মাতৃ সকলে এই অনুশাসনৰ বিষয়ে শিশু সকলক শিক্ষা প্ৰদানৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব পাৰে আমি ইতিমধ্যে উল্লেখ কৰিছো যে অনুশাসনৰ বিষয়ে শিশু সকলক separately শিক্ষা প্ৰদান নকৰি ই জীৱনৰ এক অংশ হিচাপে প্ৰদান কৰা হৈছে Through play, the child can be taught about discipline in life. যিহেতু শিশুসকলে খেল ধেমালি কৰি ভাল পায় খেলৰ মাধ্যমেৰে খেলৰ ক্ষেত্ৰত আমি বিভিন্ন ধৰণৰ নীতি নিয়ম নিৰ্ধাৰণ কৰি শিশুসকলক অনুশাসিত হোৱাত সহায় কৰিব পাৰোঁ দেন ফৰ্মেশ্যন অফ হেবিটছ লাইক টেকিং ফুড কম্বিং এণ্ড ক্লথিং ইয়ং চাইল্ড কেন বি গিভেন আইডিয়া এবাউট চাইল্ড ডিচিপ্লিন শিশুসকলক আমি ঘৰত গৃহত বা আমাৰ অংগনবাদী কেন্দ্ৰ বা প্ৰাক প্ৰাথমিক বিদ্যালয়সমূহত খোৱা তেওঁলোকৰ বহা কাপোৰ পিন্ধা চুলি আঁচোৰা এইসমূহ কাৰ্যৰ ক্ষেত্ৰত সু অভ্যাস গঠন আৰু সু নিয়ম গঠনৰ জৰিয়তে আমি তেওঁলোকক অনুশাসনৰ বিষয়ে ধাৰণা প্ৰদান কৰিব পাৰোঁ দেন চাইল্ড ইমিটেট আদাৰ্ছ Parents can help the child to be disciplined by following a discipline routine in carrying out the household chores. এই অতি গুৰুত্বপূৰ্ণ কথা শিশুসকলে আমাক অনুসৰণ কৰে গতিকে যদিহে আমি বিচাৰো যে আমাৰ শিশুসকলে আমাৰ সন্তানে আমাৰ শিক্ষাৰ্থীয়ে অনুশাসন মানি চলা উচিত তেতিয়াহ'লে আমিও পিতৃ মাতৃ হিচাপে শিক্ষক হিচাপে আমাৰ পৰিয়ালত আমাৰ গৃহত আমাৰ বিদ্যালয়ত আমি এক অনুশাসিত নীতি নিয়মৰ মাজেৰে চলা উচিত কিয়নো আমি অনুশাসিত হ'লেহে শিশুসকলে অনুশাসন মানি চলিব কিয়নো তেওঁলোকে আমাক অনুকৰণ কৰে দেন প্ৰপাৰ টয়লেট ট্ৰেইনিং কেন মেক দ্য চাইল্ড ডিচিপ্লিন আগতীয়া বাল্যকাল স্তৰৰ এক অতি গুৰুত্বপূৰ্ণ ট্ৰেইনিং প্ৰশিক্ষণ হৈছে টয়লেট ট্ৰেইনিং গতিকে আমি এই টয়লেট ট্ৰেইনিঙৰ জৰিয়তে শিশুসকলক অনুশাসনৰ বিষয়ে কিদৰে অনুশাসিত হ'ব লাগে সেই সম্পৰ্কে এক অতি গুৰুত্বপূৰ্ণ আৰু সুন্দৰ বাৰ্তা প্ৰদান কৰিব পাৰোঁ গতিকে শিক্ষাৰ্থীসকল এই ভিডিঅ' লেকচাৰৰ জৰিয়তে আমাৰ ফাৰ্ষ্ট পেপাৰৰ
ফোর্থ ইউনিটৰ অৰ্থাৎ মডুলৰ ইয়াতে সমাপ্তি ঘটিছে। মই আশা ৰাখিছোঁ আপোনালোকে ইয়াৰ ডিস্কাশ্যনৰ জৰিয়তে পাঠটি সম্পৰ্কে ধাৰণা কৰিবলৈ সক্ষম হৈছে। যদিহে আপোনালোকৰ কোনো সমস্যা আছে, কোনো প্ৰশ্ন আছে, সেয়া প্ৰশ্ন আপোনালোকে আমাৰ LMS-ত ডিস্কাশ্যন ফৰামত পোষ্ট কৰিব পাৰে। আমি আপোনালোকৰ সমস্যাসমূহ প্ৰশ্নসমূহৰ উত্তৰ দিবলৈ যথাৰ্থ প্ৰয়াস কৰিম। ধন্যবাদ।